নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন অধ্যায় বিধানসভাৰ উপনিৰ্বাচন আহি আছে ৰাজ্যখনৰ পাঁচটা বিধানসভাৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব 13 নৱেম্বৰত এই নিৰ্বাচন অনুষ্ঠিত হ'ব কিন্তু এই পাঁচটা বিধানসভাত কোনে ক'ত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া এতিয়াও চূড়ান্ত হোৱা নাই বিজেপিৰ ফালৰ পৰা প্ৰাৰ্থী তালিকা ঘোষণা কৰা হোৱা নাই কংগ্ৰেছৰ ফালৰ পৰা প্ৰাৰ্থী তালিকা ঘোষণা কৰা হোৱা নাই কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই জানিবলৈ দিয়া মতে 18 তাৰিখে অৰ্থাৎ শুকুৰবাৰৰ দিনটোত কংগ্ৰেছৰ এখন সভা অনুষ্ঠিত হ'ব সভাৰ অন্তত মিত্ৰ দলৰ সৈতে এখন সভা অনুষ্ঠিত হ'ব সভাৰ অন্তত এই পাঁচটা সমষ্টিত কোনে কোনে প্ৰতিদ্বন্দ্বিতা কৰিব সেই বিষয়ে নিৰ্দিষ্ট প্ৰস্তাৱ লৈ নিখিল ভাৰত কংগ্ৰেছ কমিটিক জনোৱা হ'ব আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে ইয়াক অনুমোদন জনাব এটা প্ৰশ্ন হৈছে এই নিৰ্বাচনত কংগ্ৰেছে কাক কাক টিকট দিব ওলাইছে আজি আমি কংগ্ৰেছৰ দিশটোৰ ওপৰত কথা পাতিব বিচাৰিছোঁ ইতিমধ্যে কংগ্ৰেছে নাম ঘোষণা কৰা নাই যদিও চামগুৰি সমষ্টিত এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আচলতে কোনটো সমষ্টিত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ বাবে বিশেষভাৱে এখন কমিটি গঠন কৰি দিছিল আৰু কমিটিৰ এজন সভাপতি দায়িত্ব দিয়া হৈছিল অন্য 3টা সমষ্টি হৈছে বিহালী এটা বঙাইগাঁও আৰু আনটো হৈছে চামগুৰি চামগুৰিৰ দায়িত্ব দিয়া হৈছিল ৰকিবুল হুছেইনক বিহালীৰ দায়িত্ব দিয়া হৈছে গৌৰৱ গগৈক আৰু বঙাইগাঁৱৰ দায়িত্ব দিয়া হৈছে প্ৰদ্যুত বৰদলৈ প্ৰদেশ কংগ্ৰেছৰ উচ্চস্তৰীয় সূত্ৰে আমাক জানিবলৈ দিয়া মতে সভাপতি ভূপেন বৰাই এই সমষ্টিকেইটাত কাক কাক প্ৰাৰ্থিত্ব দিব সেই বিষয়ে তাৰ যিজন তত্বাৱধায়কক দায়িত্ব দিছে তেওঁৰ প্ৰস্তাৱটো গ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে প্ৰাৰ্থী বাছনি আমাৰ মই বিশেষকৈ সভাপতি হিচাপে অত্যন্ত সুখী যে আমাৰ যি 5গৰাকী সভাপতি আমি দায়িত্ব দিছিলোঁ 5গৰাকী নেতাক গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া অজিত সিং ডাঙৰীয়া জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়া তেওঁলোকে তৃণমূল পৰ্যায়ত জিলা ব্লক সকলোৰে লগত বিতংভাৱে আলোচনা কৰিছে প্ৰতিজন নেতাই আপোনালোকে জানে সমষ্টিয়ে সমষ্টিয়ে গৈ বাহৰ পাতিছে আৰু বাহৰ পাতি পেলাই এতিয়ালৈকে যিখিনি ৰিপৰ্ট আহিছে ৰিপৰ্টত মই সভাপতি হিচাপে অত্যন্ত সন্তুষ্ট যে তেওঁলোকে প্ৰকৃত যিটো পৰিস্থিতি সেইটো হুবহু বৰ্ণনা দি পেলাই প্ৰদেশ কংগ্ৰেছক জ্ঞাত কৰিছে আৰু কালিলৈ তেখেতসকলৰ উপস্থিতিত আমি তেখেতসকলে দিয়া ৰিপৰ্টটোকে কিছু আৰু আলোচনা বিলোচনা কৰি এটা একাডেমিক ডিছকাশ্যন থাকে সেইখিনি কৰাৰ পিছত আমি চূড়ান্ত সিদ্ধান্ত ফালে আগবাঢ়ি এতিয়া আহিছে বিহালীৰ প্ৰসংগ বিহালীত কংগ্ৰেছে কাক টিকট দিব কংগ্ৰেছৰ ফালৰ পৰা গৌৰৱ গগৈৰ ওচৰত সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাৰ বিষয়ে জনোৱা হৈছে কোৱা হৈছে যে 1 নম্বৰ কংগ্ৰেছে নিজাববীয়াকৈ এজন প্ৰাৰ্থী দিব লাগে 2 নম্বৰ কংগ্ৰেছত যোগদান কৰিব বিচৰা বিজেপিৰ এজন নেতা জয়ন্ত বৰাক টিকেট দিব লাগে আৰু 3 নম্বৰ তেওঁলোকৰ মিত্ৰ দল CPIML-ক এই আসনখন এৰি দিব লাগে এই 3টা প্ৰস্তাৱৰ ভিতৰত কোনটো প্ৰস্তাৱ গ্ৰহণ কৰে সেই সিদ্ধান্ত গ্ৰহণ কৰিব গৌৰৱ গগৈ ইতিমধ্যে CPIML-ৰ ফালৰ পৰা বুধবাৰে বিহালীত এখন সভাৰ আয়োজন কৰা হৈছিল এই সভাত CPIML-এ প্ৰস্তাৱ লৈছিল যে বিহালীত তেওঁলোকৰ প্ৰাৰ্থীক বিবেক দাসক টিকেট দিব লাগে ইয়াৰ পূৰ্বেও বিবেক দাসে বিহালীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে মহাজোঁটবন্ধনৰ প্ৰাৰ্থী হিচাপে যদিও তেওঁ নিৰ্বাচনত বিজয়ী হ'ব পৰা নাই ভূপেন বৰাই এতিয়া দুধুৰমুধুৰ অৱস্থাত পৰিছে 2026ৰ নিৰ্বাচন খেলিবলৈ বিভিন্ন দলৰ সৈতে তেওঁ বুজাবুজি কৰিছে লোকসভাৰ নিৰ্বাচনটো কেইবাটাও দলৰ সৈতে বুজাবুজি হৈছিল এনে অৱস্থাত এখন আসন যে মিত্ৰ দলক এৰি দিব লাগে দিব লাগিব সেই কথাটো ভূপেন বৰাই ভালকৈ জানে যদি সেই হয়তো কংগ্ৰেছৰ ফালৰ পৰা বিহালী আসনখন CPIML-ক এৰি দিব পাৰে কিন্তু এতিয়া কংগ্ৰেছৰ মাজত আটাইতকৈ ডাঙৰ প্ৰশ্নটো আহিছে যে কেনেকুৱা প্ৰাৰ্থীক তেওঁলোকে টিকট দিব প্ৰদেশ কংগ্ৰেছ এতিয়া আৰ্থিক সংকটত ভুগিছে দীৰ্ঘদিন ধৰি তেওঁলোক ক্ষমতাত নাই প্ৰদেশ কংগ্ৰেছক নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ ফালৰ পৰা জনোৱা হৈছে উপনিৰ্বাচনৰ প্ৰাৰ্থীৰ বাবে কোনো পুঁজি যোগান দিয়া নহয় সাধাৰণতে বিধানসভা বা লোকসভাত যিজন প্ৰাৰ্থী থিয় হয় সেই প্ৰাৰ্থীজনক কংগ্ৰেছৰ ফালৰ পৰা এটা নিৰ্দিষ্ট পৰিমাণৰ পুঁজি যোগান দিয়া হয় নিৰ্বাচনী ব্যয় কৰিবৰ বাবে কিন্তু এইবাৰ প্ৰাৰ্থীক পুঁজি নিদিয়াৰ কথা ঘোষণা কৰা হৈছে অনানুষ্ঠানিকভাৱে স্বাভাৱিকতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই জানে এই নিৰ্বাচনত বিজয়ী হ'বলৈ হ'লে এজন আদ্যমন্ত বা চহকী প্ৰাৰ্থী থিয় হোৱাটো অতিকৈ প্ৰয়োজন কিয়নো ক্ষমতাত থকা বিজেপিয়ে ব্যাপক হাৰত টকা উৰুৱাব গতিকে ব্যাপক হাৰত টকা উৰুৱাব নোৱাৰিলেও যিধৰণে নিৰ্বাচনী ব্যয় কৰিব লাগে বেনাৰ পোষ্টাৰ সভা সমিতি আদি আয়োজন কৰিব পৰাকৈ কংগ্ৰেছৰ প্ৰাৰ্থীজনৰ পুঁজি থাকিব লাগিব গতিকে পুঁজি থকা প্ৰাৰ্থী বিচাৰি আছে কংগ্ৰেছে এতিয়া প্ৰশ্ন হৈছে পুঁজি থকা প্ৰাৰ্থী বিহালীত কোন আছে বিহালীত জয়ন্ত বৰা টকা পইচা আছে ইয়াৰ পূৰ্বে তেওঁ নিৰ্দলীয়ৰূপে প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু পৰৱৰ্তী সময়ত তেওঁ বিজেপিলৈ আহিছিল আৰু এইবাৰ বিহালীৰ পৰা তেওঁ বিজেপিৰ টিকট বিচাৰিছিল শেষ মুহূৰ্তত তেওঁ নিশ্চিত হৈছিল যে বিহালীৰ পৰা তেওঁ টিকট নাপায় বিজেপিয়ে তেওঁৰ পৰিৱৰ্তে দিগন্ত ঘাটোৱাৰক বিহালীৰ পৰা টিকট দিব ওলাইছে এনে অৱস্থাত এই জয়ন্ত বৰাই কংগ্ৰেছৰ সৈতে যোগাযোগ কৰিছে বিশেষকৈ গৌৰৱ গগৈৰ সৈতে যোগাযোগ কৰিছে কৈছে যে মই কংগ্ৰেছত যোগদান কৰিবলৈ সাজু আছোঁ বিনিময়ত মোক বিহালীৰ পৰা টিকট দিব লাগিব যিহেতু জয়ন্ত বৰাৰ যথেষ্ট পইচা পাতি আছে
কংগ্ৰেছৰ একাংশ নেতাই সিদ্ধান্ত লৈছে, শীৰ্ষ নেতাই সিদ্ধান্ত লৈছে জয়ন্ত বৰাক টিকেট দিলে ভাল হ'ব নেকি। ইয়াৰ লগে লগে বিহাৰীৰ একাংশ কংগ্ৰেছে গৌৰৱ গগৈ বা ভূপেন বৰাৰ ওচৰত আন এক অভিযোগ উত্থাপন কৰিছে। তেওঁলোকে দাবী কৰিছে যে জয়ন্ত বৰা প্ৰকৃততে পীযুষ হাজৰিকাৰ মানুহ। পীযুষ হাজৰিকাই জয়ন্ত বৰাক নিৰ্বাচনত থিয় কৰাব বিচাৰিছে যাতে বিজেপিৰ প্ৰাৰ্থীজন সহজে জিকি যাব পাৰে। অৱশ্যে এই অভিযোগ কিমান সত্য কিমান অসত্য আমি নাজানো। আন একাংশই ক'ব বিচাৰে জয়ন্ত বৰাৰ টিকট নিশ্চিত বুলি জানি কংগ্ৰেছে এনেধৰণৰ অপপ্ৰচাৰ চলাইছে। শেষ মুহূৰ্তত বিহালী আসনখনৰ বাবে জয়ন্ত বৰাক টিকট দিব পাৰে বা সেই আসনখন চি পি আই এমলৈ কংগ্ৰেছে এৰি দিব পাৰে, সেই বিষয়ে আনুষ্ঠানিক সিদ্ধান্ত 24 ঘণ্টাৰ পিছত কংগ্ৰেছে গ্ৰহণ কৰিব বুলি ধাৰণা কৰা হৈছে। এতিয়া প্ৰশ্ন হৈছে বঙাইগাঁও আসনখনত কংগ্ৰেছে কি কৰিব। বঙাইগাঁৱত এ জি পিৰ মাজত বিসম্বাদ আছে, এ জি পিৰ বহু নেতাই তাৰপৰা টিকট বিচাৰিছে। বঙাইগাঁৱৰ অবিসম্বাদী নেতা আছিল ফণীভূষণ চৌধুৰী। এনে অৱস্থাত অসম গণ পৰিষদক যিহেতু বিজেপি আসনখন এৰিছে, অসম গণ পৰিষদৰ ফালৰ পৰা এটা সিদ্ধান্ত লোৱা হৈছে যে দলীয় মতানৈক্য যাতে নহয় তাৰ বাবে এই সমষ্টিটোৰ পৰা ফণীভূষণ চৌধুৰীৰ পত্নীক অসম গণ পৰিষদে টিকট দিব। তেওঁক টিকেট দিলে অসম গণ পৰিষদৰ মাজত বিসম্বাদ নাথাকিব বুলি সভাপতি অতুল বৰাই ভাবে। কিন্তু কংগ্ৰেছে ভাবিছে যে তেওঁলোকে কাক টিকেট দিব, যিজন টিকেট দিব সেই বিষয়ে তেওঁলোকে চিন্তা কৰিছে। কংগ্ৰেছৰ তালিকাত বঙাইগাঁৱত দুজন প্ৰাৰ্থী আছে, এজন ব্ৰজেনজিৎ সিংহ, আনজন গিৰীশ বৰুৱা। ব্ৰজেনজিৎ সিংহ আৰক্ষী বিষয়া আছিল, সুদূৰসম ছাত্ৰখণ্ড এটা সময়ত শীৰ্ষ নেতা আছিল, পৰৱৰ্তী সময়ত লোকসেৱা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হৈ তেওঁ আৰক্ষী বিষয়া হয়। ইতিমধ্যে তেওঁ অৱসৰ লৈছে আৰু তেওঁ বঙাইগাঁৱৰ বিভিন্ন স্থানত ইতিমধ্যে কংগ্ৰেছৰ হৈ প্ৰচাৰ অভিযান চলাই আছে। কংগ্ৰেছৰ আনজন নেতা আছে গিৰীশ বৰুৱা, তেওঁ ইতিমধ্যে প্ৰচাৰ চলাই আছে। এতিয়া কংগ্ৰেছ নেতৃত্ব দুমোজাত পৰিছে, কাক টিকট দিব। প্ৰদ্যুৎ বৰুৱাই ধৰিব পৰা নাই কাক টিকট দিলে ভাল হয়। কিন্তু কংগ্ৰেছে এটা কথা সিদ্ধান্ত লৈছে, এনে এজন প্ৰাৰ্থীক তেওঁলোকে টিকট দিব বিচাৰে যিজনে নিৰ্বাচনত ধন ব্যয় কৰিব পাৰে। এতিয়া এই ক্ষেত্ৰত ব্ৰজেনজিৎ সিংহক আগুৱাই দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে কংগ্ৰেছে। কংগ্ৰেছৰ ফালৰ পৰা ব্ৰজেনজিৎ সিংহক কোৱা হৈছে যে আপোনাক টিকট দিলে আপুনি নিৰ্বাচনত ধন ব্যয় কৰিবলৈ আগবাঢ়ি আহিবনে নাই। এই ক্ষেত্ৰত ব্ৰজেনজিৎ সিংহই সেউজ সংকেত দিছে বুলি আমি জানিব পাৰিছোঁ। কংগ্ৰেছে চামগুৰিক লৈ বিশেষ চিন্তা কৰা নাই, কিয়নো চামগুৰিত ৰকিবুল হুছেইনৰ পুত্ৰ আছে, গতিকে ৰকিবুল হুছেইনে সমগ্ৰ দায়িত্ব গ্ৰহণ কৰিব। ছিডলিত তেওঁলোকৰ দুজন প্ৰাৰ্থী আহিছে, সেই দুজন প্ৰাৰ্থীৰ সংখ্যাটোতো কংগ্ৰেছ যথেষ্ট নিশ্চিত হোৱা নাই। ধৰাইটো কংগ্ৰেছে ভাল ফলাফল দেখুৱাম বুলি আশা কৰা নাই, কিন্তু কংগ্ৰেছে আশা কৰিছে বিহালী, বঙাইগাঁও আৰু চামগুৰি এই তিনিটাত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব আৰু আসন লাভ কৰিব পাৰিব। দেখা যাওক নিৰ্বাচনৰ পিছত ফলাফল কি হয়। এই ভিডিঅ' সংক্ৰান্তত আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব। ধন্যবাদ।